তোমালোকে এটা নতুন ভিডিওত আকৌ স্বাগতম জানালো। সো আজি ভিডিওটোত মই তোমালোকক আগবঢ়াম তোমালোকে এইকেইদিনত কিদৰে মেথছ পঢ়িবা যাতে ফুল মার্কস পাব পাৰে 100 out of 100। কাৰণ মই এনেকে ফলো কৰিয়ে মই নিজেও 100 ভিতৰত 100 পাইছিলোঁ। গতিকে মই যিহেতু পাইছোঁ তোমালোকেও পাব পাৰিবা 100 out of 100। সো কিদৰে এইকেইদিন পঢ়িবা, প্ৰথম কথা হ'ল যিসকলৰ অলৰেডি পঢ়া হৈ গ'ল মেথছখিনি, তোমালোকে কি কৰিবা, ফাৰ্ষ্ট অফ অল তোমালোকে বুকখন আকৌ এবাৰ চাই লোৱা। মানে কিতাপৰ পৰা এটা কুৱেশ্যনো তোমালোকে বাদ দিব নহ'ব, সেয়া লাগিলে উদাহৰণেই হওক বা সেয়া লাগিলে এক্সাৰচাইজেই হওক অথবা উপপাদ্যই হওক, চ' গোটেইখিনি একবাৰ চাই লোৱা যাতে এটাও বাদ পৰা নাই। সেইটো কাম ফাৰ্ষ্ট কাম হ'ব, যিমান সোনকালে পাৰি সেইটো কমপ্লিট কৰা। তাৰপিছত তোমালোকে কি কৰিবা, দুখন কুৱেশ্যন পেপাৰ কৰা। মেথছৰ এই মাজত 3 দিনমান গেপ আছে, এই 3 দিনত তোমালোকে 2খন প্ৰশ্নকাকত 3 ঘণ্টা সময় লৈ নিজে চোৱা কৰি, আৰু ক'ত ক'ত ভুল হৈছে এবাৰ চাবা। লগতে মই মেথছৰ মডেল কুৱেশ্যন পেপাৰো দিছিলোঁ, এখন মই নিজে প্ৰস্তুত কৰিছিলোঁ। চ' সেইখনৰ যদি PDFটো লাগে ডেছক্ৰিপশ্যনত লিংক আছে, সেইখনৰ ডেছক্ৰিপশ্যনত লিংক আছে, তোমালোকে মেথছৰ মডেল পেপাৰখন একবাৰ ডাউনলোড কৰি লোৱা আৰু সেইখন একবাৰ প্ৰেক্টিচ কৰা। লগতে তোমালোকে যোৱা বছৰৰ স্পেচিয়েল এক্সাম যোনখন হৈছিলে, সেই স্পেচিয়েল এক্সামৰ প্ৰশ্নকাকতখনো একবাৰ চল্ভ কৰিব ট্ৰাই কৰা 3 ঘণ্টা সময় লৈ। সেইখনৰ PDFটো তোমালোকে ডেছক্ৰিপশ্যনতে পাবা। লগতে কোনোবাই যদি মেথছৰ মোৰ ফৰ্মুলাবিলাকৰ ভিডিঅ' চোৱা নাই, চব চেপ্টাৰে ইম্পৰ্টেণ্ট ফৰ্মুলা দিয়া আছে, গতিকে তোমালোকে সেই ফৰ্মুলাখিনি কেনেকৈ পাবা, তলত এটা ডেছক্ৰিপশ্যনত এটা ভিডিঅ' পাবা যে অল চেপ্টাৰ ফৰ্মুলা ইন 1 ভিডিঅ', সেইটো একবাৰ ৰিভাইজ কৰি ল'বা, সেইটো এবাৰ চাই লোৱা। এতিয়া আহোঁ কমন কুৱেশ্যনৰ কথা, মানে চব চেপ্টাৰে ইম্পৰ্টেণ্ট কুৱেশ্যন লাগে চবকে, গতিকে এইখিনি তোমালোকে কেনেকৈ পাবা, মই অলৰেডি চবৰে দিয়াই আছে। চ' সেইটো বস্তু ডেছক্ৰিপশ্যনত পাবা এনেকৈ যে অল চেপ্টাৰ কমন কুৱেশ্যন। চ' ফাৰ্ষ্ট চেপ্টাৰটো কুৱেশ্যন আছে এটা ভিডিঅ' বাস্তৱ সংখ্যাৰ এটা লগত এটা লিংক পাবা, তাৰপিছত বহুপদ সেইটো পাঠটোৰ এটা লিংক পাবা। চ' গোটেইখিনিৰে মই দিয়া আছে আৰু লগতে মই কুৱেশ্যন পেপাৰখিনি চল্ভ কৰি কৰিও দিছোঁ, গতিকে তোমালোকে চব চেপ্টাৰে এইখিনি চাই লোৱা। ইয়াৰ লগতে মই তোমালোকক যোৱাবাৰ স্পেচিয়েল এক্সামৰ কুৱেশ্যন পেপাৰখন একবাৰ মই কৰি পেলাই ইউটিউবত দি দিম, তোমালোকে নিজে সেইখনো চাব পাৰিবা। গতিকে মেথছৰ কাৰণে বেলেগ ভিডিঅ' চাব নালাগে, এইখিনি চালেই হ'ল। আৰু লগতে কোনোবাই যদি কিবা চেপ্টাৰ টান পাইছিলা, সেই চেপ্টাৰকেইটা তোমালোকে ভালদৰে বুজিব পাৰিবা, সেয়া ভিডিঅ' দিয়া আছে, ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে যে মেথছৰ মেথছ চেপ্টাৰ্ছ ইন আছামিজ, সেই প্লে'লিষ্টটো চালে তোমালোকে চেপ্টাৰখিনি বুজিবও পাৰিবা। চ' এইখিনি কাম কৰি দিয়া, ভাল নম্বৰ আহিব।